বাপৰে, বড়ো পথ থাকিব লাগে। নমস্কাৰ, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি পবিত্ৰ তীৰ্থৰ স্থান হাজোলৈ যাব ওলাইছোঁ, তো অলপ উপলম্ব কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। দৰ্শন কৰি এতিয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ দেই। আজি মেইন জাম লগা জেগা পাই গ'লিছোঁ, কামাখ্যাৰ ওচৰত। মানে যিটো জাম লাগিছে মানে এডোখৰত, ভগৱান কেতিয়া পামগৈ হয়। আমি শৰাইঘাট দলং পাই গ'লোঁ এতিয়া। আমি আৰু বেছিদিন নাই হাজো পাবলৈ। এতিয়া দানা লৈ লৈছোঁ কাছ আৰু মাছক খোৱাবলৈ। বহুত ডাঙৰ কাছ এটা আছে বুলি কৈছে, কাছ মানে কেইবাটাও আছে কৈছে। তো তাকে চাওঁ বুলি ভাবিছোঁ, ওলাই নে নোলায় চাইছোঁ। কিন্তু কাছ খাবলৈ অহা নাই, কি হ'ব এনেকে। বহুত আশা কৰিছিলোঁ কাছজনী চাবৰ কাৰণে, অহা নাই। মাছ নোলায়, কাছও নোলায়। যাওঁ নামঘৰৰ ভিতৰলৈ। বাপৰে, বড়ো পথ থাকিব লাগে। মোক দিয়া লৈ লৈছোঁ এতিয়া ফুল অহাত চব। বাপৰে, বড়ো পথ থাকিব লাগে। বহুত ওপৰলৈকে উঠি আহিলোঁ এতিয়া, মানে ভৰি বিষ লাগিছে। আনিলি উঠি উঠি পাই গ'লোহি, ইমান ওপৰলৈ আহি গ'ল চক। বাপৰে, দেখাইছোঁ আপোনালোকক এনেকুৱা নাম এয়া চাকি যাওক। এজোলা লওক, ভালকৈ দেখাই দিছোঁ হা, ইমান মানুহ চব। আজি আজি ছানডে হয়, সেইকাৰণে মানুহ আজি বেছি, বহুত বেছি। বহুত ভিৰ, মানে ভোক ভাত নহ'ল আৰু, বহুত টাইম লাগিব, আন্ধাৰ হৈ যাব। তো যাবও লাগিব আমি ঘূৰি পিনে, সেইকাৰণে নেখালোঁ আৰু। এতিয়া যাওঁগৈ বুলি ভাবিছোঁ আৰু। এতিয়া মানে হোটেল এখনতে সোমাইছোঁ আৰু। কিয় মানে নামি মন্দিৰত খাবলৈ নহ'ল নাই, সেইকাৰণে হোটেলখনতে মানে খাবলৈ আহিছোঁ। বহুত ভোক লাগিছে, ৰাতিপুৱা পাই খোৱা নাই, খাই লওঁ আৰু। আমাৰ ওচৰতে পাইছোঁ, খাই লৈ আৰু এডোখৰ জেগালৈ যাম বুলি ভাবিছোঁ। আপোনালোক গৈ পিনে ধৰাই আছোঁ। এতিয়া গৈ আছোঁ আমি পোৱামক্কা দৰগাৰ। পোৱামক্কা দৰগাৰ মাধৱদেৱ মাধৱ মন্দিৰৰ ওচৰে পাঁজৰে আছে। তো পাহাৰৰ ওপৰে ওপৰে আছে মানে। তো আমি গৈ আছোঁ পোৱামক্কা দৰগাৰলৈ। এতিয়া আমি পোৱামক্কা আহিছোঁ, পোৱামক্কা দৰবাৰ মানে চাই যাওঁ মানে কেনেকুৱা। বহুত পাহাৰৰ ওপৰত আছে, তো চাই যাওঁ আমি, বাহিৰে বাহিৰে চাই যাম মানে কেনেকুৱা কি ধৰণৰ। লোকেশ্যনটো বহুত ভাল, লোকেশ্যন বঢ়িয়া মানে।
সম্ভৱ হ'ব। মানে কিমান উখল চক, ইয়াততো মানে আজি দিনটো খোজকাঢ়োতে গৈছে পুৰা ওপৰলৈ উঠি উঠি, ভৰিকেইটা একদম ঠনঠনাই গৈছে আৰু। ৱেট লছ হৈ যাব, 100 কেজি পা, 100 কেজি পা 50 কেজি হৈ যাব আজি, কিমান ওপৰলৈ গৈছ বাপৰে, পাই গ'লো কিমান ওপৰ চক, বাপৰে ভাগ লাগিলে, ভাতো খাই আহিছিলে, হজম হৈ গ'ল। এয়াই হ'ল পোৱামক্কা দৰগাৰ, বহুত ধুনীয়া জেগাত আছে, আপোনালোকেও ইয়ালৈ আহিব পাৰে এবাৰ চাবৰ কাৰণে, বহুত পুৰণা মছজিদ হয় এইটো। গ'লে আমি এবাৰ যাওঁ আৰু, এনেই চাই গ'লোঁ কেনেকুৱা ক'ত আছে, বহুত পাহাৰৰ ওপৰত আছে, আপোনালোকে আহিব পাৰে, আহিলে বহুত ধুনীয়া জেগা, পাহাৰৰ ওপৰত একেবাৰে। এতিয়া আমি শৰাইঘাটৰ দলঙৰ ওপৰৰ পৰা আহি পেনে ভিডিঅ'টো শেষ কৰিছোঁ। তো ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ বন্ধু।